ইন্টারনেশনাল গুৱাহাটী ট্রেড ফেয়ার আহি আছে আজি প্রেস কনফারেন্স আছে তো রাজীব দা আছে ট্ৰেড ফেয়াৰখনতো 26 বছৰ হয় 25 বছৰ হৈ গ'ল নৰ্থ ইষ্টৰ বিগেষ্ট ফেয়াৰ মষ্ট পপুলাৰ ফেয়াৰ আজিলৈ কোনো ফেয়াৰ ইমান বছৰ থকা নাই ইউজুৱেলি ফেয়াৰ 10-15 বছৰ পিছত কমি যায় এইখন ফেয়াৰ চলি আছে এবাৰ চলি আছে এইবাৰ আপোনালোকে দেখিছে গুৱাহাটী বহুত গুৱাহাটী বাহিৰৰ জেগাবিলাকত আমি আমাৰ ব্ৰেণ্ড এম্বেচাডৰ বিখ্যাত অভিনেত্ৰী থিয়েটাৰ পাৰ্চন ছ'চিয়েল এক্টিভিষ্ট বৰাশাৰাণী বিষয়া তেওঁৰ লগত এছ'চিয়েট হৈ আমি খুব হেপী খুব ৰেছপঞ্চ পাইছোঁ খুব কেয়াৰখন ভাল আমি এইবাৰ প্ৰথমবাৰৰ কেয়াৰে 1,75,000 টকা এণ্ট্ৰি টিকেটত লাকি ড্ৰ আমি দি আছোঁ যোনটো ফাৰ্ষ্ট প্ৰাইজ 1,00,000 পাব ছেকেণ্ড প্ৰাইজ 50,000 আৰু থাৰ্ড প্ৰাইজ 25,000 সেইটো লাষ্টৰ দিনাখন কম্পিটিশ্যনৰ দিনাখন দিয়া হ'ব তাৰপিছত বিখ্যাত আৰু ফেশ্বন শ্ব' এখন আছে 2 অক্টোবৰত মুম্বাইৰ পৰা টপ ছুপাৰ মডেল কিছুমান আহি আছে ছুপাৰ মডেল কিছুমান মুম্বাইৰ পৰা আহি আছে তাৰপিছত কুকিং কম্পিটিশ্যন হৈ আছে আমাৰ প্ৰাইজ টেগ সৰু সৰু কালচাৰেল নাইট হৈ আছে তো পূৰা পূজা সময়ত পূৰা ফুল হৈ আছে আৰু আমি বৰষাক মই ৰিকুৱেষ্টো কৰিছোঁ যদি পাৰে তেতিয়াহ'লে আপোনাৰ এটা আমি ফ্ৰী এটা শ্ব' এখন পাতি দিম গতিকে আমাৰ কামে হ'ল শুদ্ধ আমি ট্ৰেড প্ৰমোটাৰ আছে সেই ট্ৰেড প্ৰমোশ্যনৰ কাৰণে আমাৰ এইটো ডিউটি হয় যদি পাৰে কি আমি এখন ষ্টেজ লাইট শ্ব' কৰি দিম কিন্তু অসমীয়া চিনেমা হিট হ'ব তেতিয়াহ'লে আমাৰো এটা ৰেছপনচিবিলিটি আছে সেই ৰেছপনচিবিলিটি আপোনালোক কোনো পাহৰি নাযাব 26 ইণ্টাৰনেশ্যনেল গুৱাহাটী সকলোৱে আহিব বুলি আশা কৰিছোঁ সকলোৱে আহিব আঙুলি দেখাই কাৰণে নমস্কাৰ দিয়ে পোনপ্ৰথমে যিটো অনুষ্ঠানলৈ আজি আহিছোঁ আপোনালোকে দেখিলে তাৰ বিষয়ে কৈ লওঁ যে 26 ইণ্টাৰনেশ্যনেল গুৱাহাটী ট্ৰেড ফেয়াৰ আৰম্ভ হ'ব 27 ছেপ্টেম্বৰৰ পৰা 14 অক্টোবৰলৈকে থাকিব মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত আপোনালোকৰ পদূলিতে আমাৰ
ঘৰৰ পদূলিতে অৰ্থাৎ মনিৰাম দেৱান ট্ৰেড চেণ্টাৰতে আমি ইণ্টাৰনেশ্যনেল শ্বপিং এক্সপিৰিয়েঞ্চ আন্তঃৰাষ্ট্ৰীয় বজাৰ কৰাৰ অভিজ্ঞতা ল'ব পাৰে। গতিকে আহিব, ময়ো একেলগে বজাৰ কৰিম। তাৰপিছত মই ব্ৰেণ্ড এম্বেচাডৰ 26th ইণ্টাৰনেশ্যনেল গুৱাহাটী ট্ৰেড ফেয়াৰ, সেইটো মোৰ বাবে সৌভাগ্য, কিয়নো সৰুৰে পৰা কলেজত পঢ়াৰ পৰা এই অনুষ্ঠানটো দেখি আহিছোঁ। এক সফল যাত্ৰা বুলি ক'ব লাগিব, আপোনালোকে সফল কৰিছে, আপোনালোকৰ সহাৰিয়ে তেওঁলোকক 26টা বছৰ অতিক্ৰম কৰিবলৈ সহায় কৰিছে। গতিকে এইবাৰো আপোনালোক আহিব বুলি মোৰ বিশ্বাস থাকিল, আহিব কিন্তু। আৰু বাকী 11 অক্টোবৰত ৰত্নাকৰ ছবিখন মুক্তি লাভ কৰিব। ইতিমধ্যে আপোনালোকে গীতসমূহ ইমান সুন্দৰকৈ আদৰি লৈছে, আপোনালোকৰ মৰমৰ জুবিন গাৰ্গ, মোৰ মৰমৰ জুবিন গাৰ্গ, জুবিনদাৰ ইমান মিউজিক ভাল পাওঁ, কণ্ঠ ভাল পাওঁ, জুবিনদাৰ মাতটো শুনিলে কিবা একদম মনটোৰ ইপাৰ সিপাৰ পাৰ হৈ যায়। ৰাতি ৰাতি গীতটোত ইমান সুন্দৰকৈ কণ্ঠদান কৰিছে, লিখিছে, কথাই সংগীতে ইমান ধুনীয়া। বাকী ছবিখনো আপোনালোকে ভাল পাব বুলি মোৰ বিশ্বাস। মোৰ 25 বছৰ অভিজ্ঞতা, জ্যোতিন্দাৰ 30 বছৰ অভিজ্ঞতা, এই লাইনত অভিনয় আপোনালোকে আমাৰ আদৰি লৈছে বাবে হয়তো এই সুদীৰ্ঘ যাত্ৰাত আমিও আগবাঢ়ি আহিছোঁ, আগুৱাই আহিবলৈ সাহস পাইছোঁ। গতিকে সেইফালৰ পৰা মই এটা কথা ক'ব বিচাৰিম যে আপোনালোকক নিৰাশ নকৰোঁ, ছবিখন চাব, আমিও বহুত সাহস আৰু আনন্দ পাম। বহুত বহুত অভিজ্ঞতা, বহুত ভাল লগা অভিজ্ঞতা কিছুমান, বিশেষকৈ ৰাতি ৰাতি গীতটোৰ ক্ষেত্ৰত মই ইতিমধ্যে বহুত টিভি প্ৰচাৰৰ যুগত টিভি চেনেলতো কৈছোঁ, বহুত সুন্দৰ অভিজ্ঞতা। ইমান উচ্চতাত আমি শ্বুটিং কৰিছোঁ, বৰফত শ্বুটিং কৰিছোঁ পোন প্ৰথমবাৰৰ বাবে, মই আগতে কেতিয়াও বৰফত শ্বুটিং কৰা নাছিলোঁ, ঠাণ্ডালে বিৰাট ভয় লাগে, তথাপিও সুন্দৰকৈ কাম কৰি আহিলোঁ। আপোনালোকে দেখিছে গীতটো, যদি আৰু ডাঙৰ পৰ্দাত চাবলৈ ময়ো পাগল হৈ আছে, একদম একেলগে চাম ৰত্নাকৰ। আহিব 11 অক্টোবৰ অক্টোবৰ